লেগ পিস গাহৰি মাংস কচু আছে ইয়াত কচু মাংস এক্সট্ৰা মাংস আৰু এপিনে ভাত ওকে ফ্ৰেণ্ডছ আজি হ'ল 8 মে আৰু মোৰ পাছফালে দেখিছে এটা ধুনীয়া নিজৰা আৰু এই নদীখনৰ নাম হ'ল আমচুলি নদী এণ্ড ইয়াত আমি অহা কথা আছিলে ৰাতিপুৱা 8 o'clock আৰু এতিয়া হ'ল 1 o'clock এণ্ড আহি পাওঁতে 2 ঘণ্টা লাগিছে আৰু ভাবিছিলোঁ গাড়ীত আহিম তো আজি গাড়ী নচলিল ইয়াত চলিছে গাড়ীত আহিব নোৱাৰিলোঁ পেডেল আহিছোঁ আৰু পেডেল আহিছোঁ ইমান কষ্ট ইমান ভাগৰ লাগিছে তো অলপ ক্লাছ ব্ৰেক যাওক আৰু আমাৰ অহা জাৰ্ণিটো ষ্টাৰ্ট मेरा दिल कहीं दूर पहाड़ों में खो गया मेरा दिल कहीं दूर पहाड़ों में खो गया उससे मिले हुए मुझको तो अरसा हो गया मेरा दिल कहीं दूर पहाड़ों में खो गया मेरा दिल कहीं दूर पहाड़ों में खो गया उससे मिले हुए मुझको तो अरसा हो गया अरे कोई तो जाओ उसको बुलाओ अरे कोई तो जाओ उसको बुलाओ न माने तो उसको डांट भी लगाओ मेरा दिल कहीं दूर पहाड़ों में खो गया मेरा दिल कहीं दूर पहाड़ों में खो गया उससे मिले हुए मुझको तो अरसा हो गया এতিয়া পুৰা বাঁহ বাগানৰ মাজে মাজে বাঁহ কাটিবলৈ আহি আছোঁ মাই গড কিন্তু যিয়ে নহওক পুৰা ডিস্কভাৰী চেনেলত কাম কৰা যেন লাগি আছে পুৰা জংঘলৰ মাজে মাজে হাবি চাবি আৰু আমাৰ বাঁহ কাটি হোৱাৰ পিছতে আমাৰ ৰাজবৰুৱে জুই জ্বলাল আৰু আমাৰ আইটেম কি কি আছে কোৱাই নাই চ' চাওক এইটো কচু আৰু ব্ৰইলাৰ আৰু এইপিনে অনলি ব্ৰইলাৰ আৰু এইটো চাইডে লেগ পিচ এণ্ড এইটো হ'ল গাহৰি চুঙাত চাউল দিয়া হৈছে ইয়াত তো চুঙাত চাউল দিছোঁ তো ইয়াৰ পিছত এনেকুৱা ইয়াত পানী দি দিব লাগিব ইয়াতো তো ইয়াতে পানী দিলোঁ আৰু চাউল আছে তো ইয়াত দি খপা মাৰি দিব লাগিব এনেকুৱাকৈ গাহৰি পুৰা হৈ গ'ল আৰু এইটো মছলাটো অলপ কমি আছে আৰু এনেকৈ বনাম আৰু এইটো বইল কণী বাঁহতে কিবা কৰিছিলোঁ আৰু এইটো লেগ পিচ গাহৰি মাংস কচু আছে ইয়াত কচু মাংস এক্সট্ৰা মাংস আৰু এইপিনে ভাত চ' বনাই হ'লে দেখাই আছোঁ কিন্তু কষ্ট কৰিকে আমাৰ বস্তুবিলাক বনাই হ'ল তো এতিয়া এটা এটাকৈ দেখাই আছোঁ আৰু খাইকৈ দেখাম চ' কেনেকুৱা লাগিছে চাই দেখাই আছোঁ এতিয়া এইটো আমাৰ গাহৰি পুৰা আৰু এইটো ব্ৰইলাৰ কচু ব্ৰইলাৰ এইটো ভাতটো এইটো লেগ পিচ আমাৰতো লেগ পিচ থাকে যদি আগৰ ভিডিঅ' চাইছে গম পাইছে চ' আমাৰ এইটো লেগ পিচ আৰু এইটো কণী এণ্ড এইটো আমাৰ চাটনিটো আৰু ইয়াত আমাৰ দালি আছে এণ্ড এইটো কচু এইটো এটা কচু আৰু এয়া ভাত আৰু এয়া চুঙাত আমি পানী খাম চ' এতিয়া দেখাই আছোঁ আমি ধুনীয়াকৈ এটা এটাকৈ মজাকৈ অ'কে ফ্ৰেণ্ডছ আমাৰ আয়োজন হৈ গ'ল তো প্ৰথমত কৈ দিছোঁ এইটো লেগ পিচ কণী এইটো ব্ৰইলাৰ আৰু এইটো গাহৰি পুৰা এণ্ড এইটো কচু আৰু ব্ৰইলাৰ আৰু এইটো ভাত হ'ল চ' এতিয়া খাই দেখাম কচু আৰু ভাতটো খাওঁ প্ৰথমত
মজা ধুনীয়া হৈছে মিঠা বনাই সঁচাকৈ বহুত বহুত টেষ্টি হৈছে ব্ৰইলাৰটো খাই চাওঁ মজা ব্ৰইলাৰটো আৰু মজা হৈছে আৰু এইটো হ'ল গাহৰি পুৰা চ' পাইছ কেনে লাগিছে অকণমান নিমখ বেছি হ'ল বাট মজা লাগিছে এইটো কণী আৰু এইটো হ'ল চাটনি আৰু এইটো ব্ৰইলাৰ পিছৰ চাটনিটো এইটো বিলাহীটো খাই দিওঁ আৰু আজি মজা তো লেগ পিছৰ চাটনিটো গমাব পৰি গ'ল মজা হৈছে তো আমি খাওঁ আপোনালোকে চাওক ধুনীয়াকৈ মজা আৰু এইটো চুঙাত পানী ধুনীয়া তো এয়া চবেই এতিয়া ধুনীয়াকৈ মিলি পিটিকে খাওঁ খাই বৈ আগুলি গ'ল মানে খাই বৈ হ'ল আৰু খাই বৈকে আগুলি হ'ল খাব নোৱাৰা হৈ গ'ল আমি ৰাস্তা পালোহি ইয়াতে দুটা ৰাস্তা আছে এপিনে এটা তো জানিতে আমি এইটো চাইডে গৈছিলোঁ আহোঁতে আকৌ এইটো চাইডে আহিছোঁ তো মোৰ লগত আছে জ্যোতিষ ৰাজ আৰু এপিনে অভিজিত তো চবে মিলি জুলি ধুনীয়াকৈ আহিলোঁ আৰু কথা এটা ক'বলৈ পাহৰি গ'লোঁ যদি ভিডিঅ'টো চাই ভাল লাগিছে একদম লাইক কৰিবলৈ নাপাহৰিব এণ্ড যদি কোনোবা নতুন চাই আছে একদম ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো ছাবস্ক্ৰাইব কৰাৰ লগতে আপোনালোকৰ তাত নটিফিকেশ্যন যাব আৰু এনেকৈ মজা মজা ভিডিঅ' দেখিবলৈ পাব তো এয়া তাৰ পৰা ওলাই আহিলোঁ এণ্ড আমি আৰু যিটো আমচলি নদীত গৈছোঁ চ' তাৰে ভাগ ভাগ হৈকৈ এনেকুৱা সৰু সৰু পাৰ্ট নিজৰা ছিষ্টেম তেনেকৈ ক'ব লাগিব চ' তেনেকৈ হৈ আহিছে আমি তেনেকুৱা 4-5টামান পাৰ হ'ব পাৰিছোঁ চ' অলপ অলপ সৰু সৰু ক্লিপ দেখাই আছোঁ এতিয়া মই যিখিনি ঠাইত আহি পাইছোঁ চ' এইখিনি বহুত ডেঞ্জাৰাছ জেগা আৰু মোৰ পিছফালে চাওক তো ইয়াত অলপ প্ৰব্লেম ত' হাতীৰ কাৰণে বহুত ইয়াতে হাতী চাতি ওলায় ত' সেইবাবে ইয়াৰ পৰা আমি জল্দি ওলাই দিওঁ আৰু তো 5 কিলোমিটাৰ খোজ কাঢ়িব লাগিব তেতিয়াতো আমি কোনো পানী চানী খোৱা নাই ত' দেৰি হোৱাৰ কাৰণে আমি পূৰা ফটাফট আহিলোঁ এণ্ড এতিয়া যাওঁতে বাঁহৰ চুঙা এটা লৈ আনিছোঁ আৰু তাতে ইয়াতে পানী খাইছিলোঁ দেখিছে চাগে ত' এইটো লৈ আনিছোঁ ত' ইয়াত পানী ভৰাকৈ ধুনীয়াকৈ খাই যাম এণ্ড এনেকৈ নিজৰা পালে তো তাত পানী ভৰাম আৰু খাইকৈ যাম মই মেইন কথা এটা ক'বলৈ পাহৰি আছিলোঁ আমি যিখন আমচলি নদী গৈছিলোঁ বা আমচলি নদীত আছিলোঁ চ' সেইখন আমচলি নদীখনে সীমা সেইটো চাইডে গ'লে ৱেষ্ট কাৰ্বি আংলং আৰু এইটো চাইডে আমাৰ মৰিগাঁও পৰি যায়গৈ চ' পূৰা সীমাত আছিলোঁ আমি আহি জাবৰ বোকা পালোহি আৰু এইখিনি বুলি কৈ জাবৰ বোকা ইয়াৰ এটা ইতিহাস আছে চ' কি ইতিহাস এইটো নাজানো ত' এনেকুৱা জাবৰ দিব লাগে ইয়াত চ' ইয়াৰ এটা কিবা এটা ইতিহাস আছে চ' কেতিয়াবা আৰু আহিলে ধুনীয়াকৈ ডিটেইলখিনি লৈকে আপোনালোকক নেক্সট ভিডিঅ'ত চেষ্টা কৰিম ধুনীয়াকৈ কৈ দিবলৈ এইখিনি বোকাবাট এণ্ড 2 কিলোমিটাৰমান আছে তো জাৰ্ণি এনেকৈ পূৰা ভৰি চৰি একদম বিষাই গৈছে পূৰা ভৰি বিষ হৈ গৈছে মানে যাওঁতেও খোজকাঢ়ি গৈছোঁ আহোঁতেও খোজকাঢ়ি 5 কিলোমিটাৰ ধেমালি নেকি চ' 5-10 কিলোমিটাৰ সেই পালোহি আৰু পূৰা কমপ্লিট আৰু 10 মিনিট 20 মিনিটমানৰ পিছত ঘৰত যাই পাম এণ্ড পূৰা কমপ্লিটলি আহি পালোঁ ক'ব গ'লে তো এইখন এই চেগুন বাগানখন পাৰ হোৱাৰ পৰাই মেইন ৰোড পোৱা ষ্টাৰ্ট হ'ব আৰু পূৰা ৰাস্তাত বান্দৰবিলাক দৌৰি ফুৰিছে চ' দেখাব নোৱাৰিলোঁ মই ক্লিপ এটা ল'ম বুলি ভাবিছিলোঁ মই কেমেৰাটো ওলাওঁ মানে চব ওপৰে গছে গৈ গৈছোঁ আহি পালোঁ আহি ভিডিঅ'টো এণ্ড ভিডিঅ'টো ইয়াতে সামৰোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিবলৈ একদম নাপাহৰিব যদি নতুন চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব মেইন কথা ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব প্লিজ এইটো তলত আছে ছাবস্ক্ৰাইবটো প্লিজ ছাবস্ক্ৰাইবটো দবাই দিয়ক এণ্ড এটা নতুন জাগালৈ নতুন ভিডিঅ' লৈ লগ পাম বাই বাই গাইজ